প্রথমে দিছো এক ব্রেকিং নিউজ মেট্রিকৰ ব্যৱহাৰিক পৰীক্ষালৈ মাছত মাথো তিনিটা দিন 22 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব মেট্রিকৰ ব্যৱহাৰিক পৰীক্ষা একাংশ দল সংগঠনে সঘনাই আহ্বান কৰা বন্ধৰ ফলত অস্বস্তি পৰিছে এতিয়া সেবা কাৰণ ব্যৱহাৰিক পৰীক্ষাৰ বাবে উত্তৰ বহি কঢ়িয়াই নিয়া ট্ৰাকসমূহ বন্ধ পৰিপ্ৰেক্ষিতত থানাই থানাই আবদ্ধ হৈ পৰিছে পৰীক্ষাৰ্থীৰ স্বাৰ্থত দল সংগঠনক এই সময়ছোৱাত বন্ধ নিদিবলৈ আহ্বান জনাইছে সেবা কৰ্তৃপক্ষই আমি পুনৰবাৰ জনাইছো মেট্রিকৰ ব্যৱহাৰিক পৰীক্ষালৈ মাছত মাথো তিনিটা দিন 22 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব মেট্রিকৰ ব্যৱহাৰিক পৰীক্ষা কিন্তু একাংশ দল সংগঠনে সঘনাই আহ্বান কৰা বন্ধৰ ফলত অস্বস্তি পৰিছে সেবা কাৰণ ব্যৱহাৰিক পৰীক্ষাৰ বাবে উত্তৰ বহি কঢ়িয়াই নিয়া ট্ৰাকসমূহ বন্ধৰ পৰিপ্ৰেক্ষিতত থানাই থানাই আবদ্ধ হৈ পৰিছে পৰীক্ষাৰ্থীৰ স্বাৰ্থত দল সংগঠনক এই সময়ছোৱাত বন্ধ নিদিবলৈ আহ্বান জনাইছে সেবা কৰ্তৃপক্ষই আমাৰ ল'ৰা ছোৱালীখিনি আমাৰ ভৱিষ্যতৰ কথা আছে আমাৰ গোটেই অসমৰ ল'ৰা ছোৱালী গোটেই তেওঁলোকৰ ভৱিষ্যত নিৰ্ধাৰণ কৰিবৰ বাবে মই সকলো সংগঠনবিলাকলৈ তেওঁলোকক মই বিনম্ৰ অনুৰোধ আৰু আহ্বান জনাইছোঁ যাতে আমাৰ এই পৰীক্ষাকেইদিন যাতে কোনো ধৰণৰ বন্ধ তেওঁলোকে কল নকৰে আজি যিহেতু আমাৰ বন্ধ আহ্বান দিছে কিছু সংগঠনে গতিকে আমাৰ প্ৰেক্টিকেল এক্সামিনেশ্যনৰ কাৰণে যিখিনি আমি মেটেৰিয়েলছ পঠাইছিলোঁ আমি সেইখিনি মেটেৰিয়েলছৰ গাড়ীবিলাক মানে এতিয়া আমি নিৰ্দেশ দিছোঁ যে তেওঁলোকে থানাবিলাকতে থাকক বন্ধটো শেষ নোহোৱালৈকে আৰু তেওঁলোকৰ মানে অকণ বাধাও সন্মুখীন হৈছে আগবাঢ়ি যাব পৰা নাই ৰাস্তাত তেওঁলোকক বাধা দিছে গতিকে আমি জনাইছোঁ যে আৰক্ষীয়ে আমাক সহায় কৰিছে আৰু পুলিচ ষ্টেচনবিলাকত তেওঁলোকে আমাৰ মেটেৰিয়েলখিনি গাড়ী লৈ পেলাই তাতেই ৰখি আছে আৰু আমাৰ এই মাহতে আমাৰ 22 আৰু 24 তাৰিখে যিটো আমাৰ প্ৰেক্টিকেল এক্সামিনেশ্যন হ'ব সেইখিনিও ৰিলেটেড যিখিনি আমাৰ মেটেৰিয়েলছ আছে সকলো ডিষ্ট্ৰিক্টত ইতিমধ্যে গৈ পাইছে আৰু আমাৰ এডমিটখিনি আমাৰ প্ৰত্যেক ডিষ্ট্ৰিক্টবিলাকতো আমি খবৰ ৰাখিছোঁ এডমিট কাৰ্ডছবিলাকতো কাৰ্ডছবিলাকো ডিষ্ট্ৰিক্টবিলাকে পাইছে আৰু চেণ্টাৰবিলাকৰ মাজতো বিতৰণ কৰি দিয়া হৈছে গতিকে আমাৰ সকলো ধৰণৰ আমাৰ যি যি যাৱতীয় আমি নথি আমি ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমি গোটেইখিনি আমি হাতত লোৱা হৈছে আৰু আমি আশা কৰোঁ এইকেইদিনৰ ভিতৰত আমাৰ যিখিনি আমাৰ কৰিব লগা আছে আমি কামখিনি আমি শ্বিডিউল টাইমৰ আগতে আমি শেষ কৰিবলৈ কাৰণে পাৰোঁ আৰু অকল আমাৰ এটা বিনম্ৰ অনুৰোধ আৰু সকলোলৈকে যাতে আমাৰ এইখিনি যিখিনি মেটেৰিয়েলছখিনি গৈছে গতিকে ফিল্ড লেভেলত যাতে কোনো ধৰণৰ বাধা নহয় বাধাৰ সন্মুখীন নহয় কাৰণ আমাৰ গাড়ীবিলাকো গৈ আছে আৰু জেগাই জেগাই কিছুমান জেগাত এতিয়া ৰখিব লগা হৈছে হয় অকণমান অসুবিধাৰ সন্মুখীন হৈছে কাৰণ আমাৰ গাড়ীবিলাক যেতিয়া গৈছে ৰাস্তাত বন্ধ হোৱাৰ কাৰণে কিছুমান জেগাই জেগাই আমাক খবৰো দিছে তেওঁলোকে আগবাঢ়িব পৰা নাই কাৰণ তাতে ৰাস্তাত বাধাৰ সন্মুখীন হৈছে